কালো কিস মারেলি মই। গুড মর্নিং গাইজ, যেহেতু আজি 15 আগস্ট আর আমার চ্যানেলটোর নতুন নতুন ব্লগ, আজি মানে ফার্স্ট ব্লগ, আর যেহেতু খালি ফার্স্ট ব্লগটো স্টার্ট করেছো, যদি বেয়া হয় বুঝাই দিব আর এই বস্তু বেয়া হয়েছে, এই বস্তু ভাল হয়েছে, যেটা আমি শিকিম। আর যেহেতু আজি আমি 15 আগস্ট, আজি সোমবার, শাওনের লাস্ট সোমবার, আমি চাকি জ্বলাব যাই আছো আর আজি অল্প ফুরিম। আর মূলত আছে মনোজ, তারপর আর আহি আছে জ্ঞানদীপ আর এজন লগর, তার ঠিক আছে, সিনতে আহি পালে আমি উলাই যাব রাস্তাত লগ পাম। আহি পেলায় জ্ঞানদীপ লগ দিব লগ পাই গেল, জ্ঞানদীপ লগত এইটো জ্ঞান মাল খাই দেখি চাকি এখন প্লেট দি দিয়ক, কি ললা আমি চেন্ডেল পিন্ধি আছো, জ্ঞানে জোতা পিন্ধি আছে, কাৰণে এয়া অৱস্থা তাৰ, সি আকৌ জোতা পিন্ধি আহিব কয় মন্দিৰলৈ আহিলে অৱস্থা হৈছে। আজি সোমবাৰ কাৰণে বহুত মানুহ আছে, লাষ্টৰ সোমবাৰ খাওঁ না, জ্ঞান অনুভৱ বহুত ভাল মানুহ আছে, আজি বহুত মানুহ মানুহ আজি বহুত বেছি, তাৰপিছত গৰমটো বহুত বেছি, ৰাতিপুৱাই ওলাইছে আজি, এবাৰ চেক কৰক এইটো জ্ঞানদীপ মানুহ চাওক, জ্ঞানদীপৰ কেমেৰামেন, এইটো ক'ৰ পৰা আহিছে, চুলিটো কি হৈ গ'ল ইয়াৰ, এইটো জ্ঞানদীপৰ কেমেৰামেন, গালি অৱস্থা নাই, চাকিটো জ্বলাই লওঁ নাই লগ পাই আছো, ইমানেই মানুহ আজি সেৱা কৰিবলৈ যাবলৈ নোৱাৰিম থাকে, আমি আৰু তালৈ যোৱা দেৰি হৈ যাব পাৰে, সেইকাৰণে আমি ওলাই দিওঁ ইয়াৰ পৰা, সেৱা নকৰোঁ আৰু, আজি এবাৰ চেক কৰি লওক মানুহ চাওক কিমান আছে, লাইনটো ইয়াৰ পৰা ইয়াৰ এই তাৰ পৰা এই তালৈকে আছে, আজি এতিয়া মহাভাৰত চাকি জ্বলোৱা হৈ গ'ল, তাৰপিছত এতিয়া আমি খালি যাই আছো মৃত্যুঞ্জয়, আৰু ইয়াৰ পৰাতো এতিয়া ওলাই দিওঁ জলদি, মই ঘৰত যাব লাগিব, মাক মানে পইচা এটা দিবলগীয়া আছে, সেইকাৰণে ঘৰত যাওঁ, তাৰপিছত তাৰ পৰা আপোনাক ৰাস্তাত লগ পাই আছো, বাই বাই। পাই গ'লোঁ আমি, তাৰপিছত এতিয়া তো গাইজ আহি এইখন পাই গ'লোঁ, জেগাখন কি কয় নাজানো, এইটো নগাঁৱলৈ আছে 60 কিলোমিটাৰ, তো গৈ থাকোঁ লগ পাই আছো, পাই গ'লোঁ নগাঁও, নগাঁও পৰা নাই কলি কলিয়াবৰৰ পৰা অলপ সোমাই আহিছোঁ, আৰু যাই লওঁ কিমানটো পাওঁ গৈ, তাৰপিছত ইয়াত এটা বেগ এটা লৈ লৈছোঁ, মই ৰাতিপুৱা পৰা একো খোৱা নাছিলোঁ, এতিয়া পৰঠা এটা খাই লওঁ, জ্ঞানহঁতে এইফালে গৈছে, জ্ঞানো নাহি ল'লে আমি একেলগে পৰঠা এটা খাই লওঁ। আৰু আহি থাকোঁতে এটা অৱস্থা হ'ল, আমাৰ এইখন বাইকৰ গাড়ী চাবিটো পৰি গ'ল ক'ৰবাত, সেইটো কাৰণে অহা দেৰি হৈ গ'ল, ৰখি গ'লোঁ অলপ টাইম, তাৰপিছত এতিয়া কি কৰা যায় চাবিটো চাই লওঁ, মোৰ গাড়ী চাবিটো সোমাই কিনে এটা চাবি অন হৈ গ'লোঁ আৰু,
ভয় লাগি আছে এটা অফ কৰি দিবলৈ সেইকাৰণে অন কৰি থৈ দিয়া আছে গাড়ী কিন্তু ক'ৰবাত দোকানত ৰখি আছে সেইটো চাব যদি চাবিটো পাই যায় তেনেহ'লে আহি হৈ যাব নহ'লে এইটো কি কৰা চাই লওঁ ঘৰত গৈ লওঁ চাবিটো থাকিল কাৰণে বাচি গ'ল ভাল বাচিলে কথা আহি গ'ল কথাটো খাই কিনে লগ পাই আছো প্লেট পুৰা চাফা মহাজন সেইজন শংকৰদেৱ মোৰ পাতত পুৰা চাফাই অকমান জোল অকমান আছে মানে পানী ঢালি পেলাই ভৰ্তি কৰি থৈছিলো লাষ্ট টাইম কাৰণে এই দেখ ইয়াৰ কাৰণে দুৱা কইনা চাই আছো আমি কমে দিছে মৃত্যুটো পাম পাম বুলি এতিয়ালৈকে পোৱাই নাই আৰু ধানটো আছে নাই এতিয়া জ্ঞানে বনাই আছে ব্লগ আমি দেখা পাইছো এইটো মৃত্যুঞ্জয় মন্দিৰ আমি আহি আছিলোঁ ঘৰতে কৰিও কৰিছিলোঁ আপোনালোকক আহিছোঁ বুলি মই মৃত্যুঞ্জয় মন্দিৰলৈ তো গাইছ ৰ'দ বহুত এইটো মনোজ এইটো চাই হেলমেট চেলমেট পিন্ধি অৱস্থা দিছেনে পাগলা এডাল থাকি নজ্বলাওঁ অ' খুৰী খুৰীনে মাতি চাকি জ্বলাব আমি চাকি অলৰেডি জ্বলাই আহিছোঁ ৰাতিপুৱা সেইকাৰণে নাজানো আৰু চাকি তুমি এইটো মৃত্যুঞ্জয় মন্দিৰ জ্ঞান কোৱা ৰ'দ কেনেকুৱা ফটা ফাটি এটা ডমৰু লৈ যাওঁ নেকি ডমৰু তো কাইচ বেয়া গৰম আমি যোন জোতা পিন্ধি আছো জোতা নিপিন্ধাবিলাকেতো কেনেকে আছে তাকে ভগৱান জানিব ফাইনেলি পঞ্চকেয়া মাজতে অহা হৈছিলে কিন্তু ব্লগিং বনোৱা নাছিলো মানে সেইদিনাখন আমি বলব বনাইছিলো ইটো সোমবাৰে এইটো লাষ্ট সোমবাৰ আজি আকৌ ছেকেণ্ড বাৰ দৰকাৰ এতিয়া ভিডিঅ' শ্বুট হৈ আছে আমাৰ ইয়াতে হেলমেট পিন্ধি লৈছে পগলা ডলাই জ্ঞান কেমেৰামেন হেলমেট পিন্ধি অৱস্থা নাই তাৰ তো গাইছ ৰ'দটো বহুত বেছি আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু আমি কৰি অৱস্থা নাই মই মাছখনো মাৰি আছোঁ ফাইনেলি দিলোঁ বাই বাই আমি ওলাই যাওঁ ইয়াৰ পৰা গৰমটো বহুত বেছি যোৱা কেনেকুৱা একদম গৰম বহি আছে ন হেলমেটটো পিন্ধি লওক এতিয়া ভাল লাগে এইটো এইটো দামত খুন্দি আছে
হেলমেট পিনে ডাঙর খুন্দি কৈছে এনেকা রোড নয় গাইজ মানুহ বহুত বেছি ৰাতিপুৱা চালে মানুহ বহুত আছিলে এতিয়া আমি টাইম দেৰি হৈ গ'ল কাৰণে এতিয়া মানুহ কমি গৈছে মন্দিৰৰ পৰা ওলাই আহিলোঁ ইয়াৰ পৰা ডিচিশ্যন হৈ গ'ল চেপানলা যাবলৈ তাৰপাছত চেপানলা ইয়াৰ পৰা বেছি কিলোমিটাৰ নহয় মেপততো দেখা আছে মেপত দেখা আছে 17 কিন্তু দাদাজনক সুধিলে দাদাজনে কৈছে 11 মান হ'ব আৰু তাৰপিছত পানী পাই গলো আৰু এতিয়া গাটো ধুই দিওঁগৈ নেকি জ্ঞান দোস্তি এইটো চোৱা দাদা আছে এফালে এইটো মনোজ আৰু চাই থাকক কি হৈ থাকে ফাইনেলি গা চা ধোৱা হৈ গ'ল এতিয়া ঘৰত যাই আছো তাৰপিছত লগৰ গোটেইকেইটা পুৰা এতিয়া আমি আহোঁতে চাৰিটা আহিছিলোঁ এতিয়া ছটা হৈ গ'ল কাৰণ ইনটা পাছে পাছে আহি আছিলে তাৰপিছত এতিয়া আমাৰ গা চা ধোৱা পুৰা কমপ্লিট তাৰপিছত এতিয়া যাওঁ ক'ত যাওঁ কি যাওঁ আৰু উঠনিটো পঠাই গৈছিলোঁ এতিয়া কিবা এটা খাই লওঁগৈ আৰু গৈ দেখিম আৰু লগ পাই দেখিম আমনি আহি পাই গ'লোহি এতিয়া এই হোটেলটোতে কিবা এটা খাই লওঁ গাড়ী চাড়ী ৰাখি থৈ দিছোঁ তাৰপিছত আমাৰ লগৰকেইটাৰ ভিতৰত বহিয়ে আছে খাই কৰি আপোনাৰ লগত পাইছোঁ দাদাই ইয়াত বনাই আছে আহি গ'ল আমাৰ খানা জ্ঞান খানা দেখি কেনেকৈ লাগিছে ভোজ দেখি যায় না তো গাইজ আমি আহি তেজপুর পাই গলো তারপর এতিয়া আৰু ইমান ঘুরবলগিয়া নাই আৰু একো জায়গা কিন্তু এতিয়া ঘৰত বা ঘৰত যাম আৰু ভিডিওটো ইয়াতে এন কৰিছোঁ যদি ভাল হৈছে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্রাইব কৰি দিব আৰু দুটা পগলা আহি ল'ৰা আহি আছে এই দুটা চাম আহি তেজপুৰ পাই গ'লো আৰু এতিয়া ইমান ঘূৰিবলগীয়া নাই আৰু একো জেগা তাৰপিছত আমি ঘৰত যাম ভিডিঅ'টো যদি ভাল আৰু কাউৰীবোৰে এনেকুৱা চিঞৰি আছে অশান্তি কৰি আছে আৰু আন এটা ভিডিঅ'লৈ লাইক কৰি দিব যাবলৈ ওলাইছে বাই বাই মই ঠাণ্ডা খাব বাই বাই আকৌ লগ পাম আকৌ নিশ্চয় লগ পাম দেই